নমস্কাৰ বন্ধু বান্ধৱীসকল আশা কৰিছো আপোনালোক বহুত বেছি ভালে আছে জ্যোতিকা মিক্সইটৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু লৈ আহিছো এটি সুন্দৰ ভিডিঅ' ফ্ৰেণ্ডছ মন কৰিছেনে মোৰ বেক সাইডে এজোপা গছ থাম্বনেল দেখি হয়তো গম পাইছে হয় সেইজোপা গছে এইজোপা গছ মই আজি 3 বছৰ মানৰ আগতে মোৰ এটি মানে আৰ্ট স্কুলৰ শিক্ষক ছাত্ৰক মই তেওঁ বনাই দিছিলো আৰু তেওঁৰ আগ্ৰহ আছিল ফেন্সি ড্ৰেছ কম্পিটিশনত জয়েন কৰাৰ কাৰণে সামগ্ৰী পঢ়ে তেওঁ তাৰ পিছত দেউতাকে আহি মোক কলেহি যে তেওঁ কিবা এটা কৰি দিব লাগে হয় পাত দি পেলাই মানে এনেকে কাগজ কাটি ডাঠ কাগজ কাটি পাত দুটা দি গছৰ নিচিনা শেপ দিলেও হ'ব এতিয়া মই তেওঁক এই আইডিয়াটো দিছিলো আৰু তেওঁ ভাল পাইছিল আৰু লগে লগে তেওঁ থাৰ্মোকল ডাঠ কাগজ আনি যোগান ধৰিছিলহি আৰু ময়ো সেইমতে গছজোপা কৰি উলিয়ালো আৰু আইডিয়াটো ভাল পোৱাৰ কাৰণে গছজোপা তেওঁ পেলাই নিদি মোক আকৌ দি দিছিল যেহেতু মই ইমান কষ্টৰে গছজোপা বনাই দিছিলো আৰু থাৰ্মোকলৰ যিখিনি কাম সেইখিনি কৰোতে আৰু এজন ফ্ৰেণ্ডে আহি অকণমান কটাত সহায় কৰি দিছিল বাকি পাত গছৰ গোটেই আইডিয়াটো সম্পূৰ্ণ মোৰ আছিল আৰু সঁচাকৈ ফ্ৰেণ্ডছ বহুতে সোধে গছজোপা কি কেনেকৈ আছে এজোপা চলন্ত গছ আৰু এই গছজোপা কিনি তেওঁ ফাৰ্ষ্ট প্ৰাইজো পাইছিল আৰু মোৰো ভাল লাগে সেইকাৰণে স্মৃতি হিচাপে মই এই গছজোপা ৰাখি থোৱা কথা কওঁ গছজোপা আপোনালোকে দেখিলে আৰু কি ধৰণে বনাইছো এতিয়া মই ভিডিঅ' কৰি থোৱা নাছিলো আৰু আইডিয়াটো পাইছে হয়তো এজোপা পিন্ধি পেলাই তেওঁ ঘূৰি ফুৰিব পৰা এজোপা গছ চাইডেদি মই ইয়াতে ৰছী ফিটিং কৰি দিছিলো মুখখন ওলাব পৰাকৈ হাত দুটা ওলাব পৰাকৈ ডাঠ কাগজত কাটি দিছিলো আৰু ফ্ৰেণ্ডছ এইখিনিতে এটা কথা কওঁ আজি হঠাৎ এগৰাকী ফ্ৰেণ্ড আহি মোৰ ঘৰ ওলাইছিলহি তাৰতম্য হ'লেও কিছুমান ফ্ৰেণ্ডছ খুব আপোন হৈ যায় নহয়নে আৰু মই তেওঁৰ লগত কলেজতো পঢ়া নাই বা স্কুলতো পঢ়া নাছিলো কিন্তু হঠাৎ তেওঁক এদিন চিনাকি হোৱা ফ্ৰেণ্ড আৰু ইমান আপোন হৈ গ'ল যে অন্তৰৰ সকলো ধৰণৰ কথাই তেওঁৰ লগত আলাপ কৰিব পাৰোঁ আৰু তাৰ পিছতে আমি ইউটিউব চেনেলবিলাক আৰম্ভ কৰিছিলোঁ তথাপি আমাৰ বন্ধুত্ব সদায় আছে আৰু সদায় থাকিব আজি হঠাৎ আহি ওলালহি আৰু মইনো তেওঁৰ লগত কি কৰিলোঁ তাৰ কিছু অংশ আপোনালোকে তেওঁৰ ভিডিঅ'ত দেখিবলৈ পাব আৰু অকণমান মই দেখুৱাইছোঁ যেহেতু হঠাৎ আহি ওলালহি তেনেকৈ একো আনিবলৈও নহ'ল বা যোগাৰ কৰিবলৈও নহ'ল ঘৰতে যি আছিল তাকে কৰি অকণমান আপ্যায়ন কৰিলোঁ তেওঁলোকে কেনে পালে নাজানো হয়তো তেওঁ ভিডিঅ' বনাইছে দিবগৈ আপোনালোকে দেখা পাব আৰু মই আজি কি কৰিলোঁ অকণমান চাওকচোন লগতে গছজোপাও দেখালোঁ আৰু অকণমান আঁতৰি আহিছোঁ মোৰ ক্ৰাফ্ট ৱৰ্কৰ লগৰ পৰা আৰু চাওক মই কি ধৰণে মোৰ ক্ৰাফ্ট এণ্ড আৰ্টবিলাক ঘৰৰ চুকে কোণে য'তে ত'তে ৰাখি থৈছোঁ তেনেহ'লে ফ্ৰেণ্ডছ আহকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ আৰু তেওঁৰ কথাও অকণমান দি দিম বাৰু ভিডিঅ'টোতে আপোনালোকে স্কিপ নকৰাকৈ ভিডিঅ'টো চাই থাকিব বুলি আশা কৰিলোঁ ফ্ৰেণ্ডছ এইদৰে মই বনোৱা বস্তুসমূহ বেৰত আঁৰি ৰাখিছোঁ আমাৰ বাৰু ইমান সুন্দৰ ঘৰ নহয় তথাপি যেনে তেনে ৰাখিছোঁ আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ ফ্ৰেণ্ডছ আৰু এটা ৰুমত এই ধৰণে মই কৰা ছবিসমূহ সজাই ৰাখিছোঁ বিভিন্ন ধৰণৰ কাম কৰিছোঁ ইয়াতে যিকোনো পেলনীয়া সামগ্ৰীৰ ওপৰতে কৰা কাম আপোনালোকক দেখুৱাইছোঁ অৱশ্যে ভিডিঅ'সমূহ আকৌ এবাৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ চাওকচোন মই আমাৰ আগফালৰ ৰুমটোত সজাই ৰাখিছোঁ এনেকৈ আৰু আপোনালোকে অকণমান চাওকচোন আৰু লগতে আজিনো কোন আহিল মইনো কি কৰিছোঁ অকণমান দেখুৱাওঁ ভিডিঅ'টো স্ক্ৰিপ্ট নকৰাকৈ আপোনালোকে চাই থাকক এইবোৰ বিভিন্ন সময়ত কৰা কাম অৱশ্যে কিছুমান আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ কিছুমান অৱশ্যে এতিয়াও কৰা নাই নিশ্চয় কৰি থাকিম আপোনালোকৰ লগত শ্বেয়াৰ আৰু এয়া চাওকচোন প্ৰতিটো কামেই মই কৰা বিভিন্ন সময়ত কৰা কাম এইবোৰ আৰু চাই থাকক
ফ্ৰেণ্ড এগৰাকী হঠাৎ আহি ওলাইছিল আৰু মই অকণমান তেওঁলোকৰ কাৰণে ক্ষীৰ বনালোঁ। আপোনালোকৰ লগত ৰেচিপি শ্বেয়াৰ নকৰোঁ বাৰু, আগতে দেখুৱাই থৈছোঁ। আৰু বনাইছিলোঁ অকণমান গাজৰৰ হালোৱা আৰু এই ধৰণে আপ্যায়ন কৰিছিলোঁ। যিহেতু মই কৈছোঁৱে আজি তেওঁলোকে হঠাৎ আহি ওলাল কাৰণে বিশেষ একো আয়োজন কৰিব পৰা নাছিলোঁ। এই ধৰণে বনাই ৰাখিছিলোঁ। তাৰপিছত পুৰি কণী এনেকৈ দিছিলোঁ আৰু সাধাৰণভাৱে আপ্যায়ন কৰিছিলোঁ। আৰু ভিডিঅ'টো চাই থাকক। এইদৰে ঘপককৈ অহা মানে বান্ধৱীকনো কি খুৱাম সেই বুলি ভাবি অকণমান কিবা অকণ দিলোঁ। আৰু এয়া ভাইটিৰ ল'ৰা, মানে তেওঁৰ ভাইটিৰ ল'ৰা আৰু বোৱাৰী আহিছিল, লগতে ডাঙৰ ল'ৰাটোও আহিছিল আৰু লতিফাৰ ল'ৰা আহিছিল, দাদা আহিছিল। এয়া লতিফাৰ মিষ্টাৰ দাদা, তেখেতে এয়া খাই আছে আৰু এওঁ বহি খাই আছে। এয়া লতিফাও খাই আছে আৰু সকলোৰে লগত কথা বাৰ্তা পাতি সঁচাকৈ আজি আবেলিটো সঁচাকৈ বহুত ভাল লাগিল। আৰু এয়া হৈছে ল'ৰা, লতিফাৰ ল'ৰা, আৰু এয়া হৈছে ভাই বোৱাৰী। ভাল লাগিল সকলো আহি, ইমান সুন্দৰ এটা আবেলি পাৰ কৰিলোঁ। আজি লতিফা আমাৰ ঘৰলৈ আহিছিল। তোমাৰ বাৰু কেনেকুৱা লাগিছে আমাৰ ঘৰলৈ আহি কোৱাচোন? আৰু মই বনোৱা গছজোপাৰ আগফালে তুমি ৰখি আছা। আজি জ্যোতিকাই য'ত ৰৈ পেলাই ভিডিঅ' কৰে আপোনালোকক দেখুৱাই, আজি সেইটো জেগাত মই ৰৈ আছোঁ। জ্যোতিকা মোৰ আগৰ পৰাই ফ্ৰেণ্ড, এনেকুৱা নহয় যে ইউটিউবতহে লগ পাইছোঁ। বহুত দিনৰ আগৰ পৰাই আমি দুজনী লগৰ, কিন্তু মইতো হাফলঙত থাকোঁ। বহুত দিনৰ পিছত আহোঁ, আহিলে তাইক লগ পাবলৈ আহোঁ। আজিও তেনেকৈ আহিলোঁ, কিন্তু এতিয়া যেতিয়া দুইজনীৰে এটা চেনেল হ'ল, সেইকাৰণে ভাবিছোঁ আমি এটা ভিডিঅ'ই বনাওঁ। আমাৰ মানুহখিনিক, যিখিনি আমাৰ ফ্ৰেণ্ড চাই আমাৰ ভিডিঅ', তেওঁলোকক জনাওঁ আমি দুয়োগৰাকী কিমান বন্ধু। সেইকাৰণেহে আজি এটা ভিডিঅ' বনালোঁ। এয়া আপোনালোকৰ আগত মই আজি জ্যোতিকাৰ ঘৰতে, আৰু মইতো ইয়ালৈ আহি ভালেই পাওঁ, বহুত ভাল পাওঁ মই ইয়াত সময় কটাই। এতিয়া ইমান আবেলিতে, দিনতে আহিলোঁ, এতিয়া ৰাতি হৈ গ'ল, এতিয়ালৈকে মই ইয়াত আছোঁ আৰু খুব ভাল পাওঁ ইয়ালৈ আহি। আপোনালোকেতো জানেই জ্যোতিকাই কিমান ধুনীয়া ধুনীয়া বস্তু বনায়। তাই পেলনীয়া বস্তু দি ইমান ধুনীয়া, আচৰিত লাগে মানে এইবিলাক কেনেকৈ ক'ৰ পৰা। মই সদায় এটা কথা সুধোঁ, তোমাৰ মাথাত আহে কেনেকৈ এইবিলাক? ইমান ধুনীয়া ধুনীয়া বস্তু, যিবিলাক আমি ভাবিব নোৱাৰোঁ তেনেকুৱা ধৰণৰ বস্তু দি। সাধাৰণ কাঠখৰীয়াডালৰ পৰা পুতলা বনাই থৈছে, কিমান কি বকুল ফুলৰ গুটিৰ পৰা আৰু কত ধৰণৰ বস্তু বনায়। ইমান ধুনীয়া বস্তু বনায়। এইবিলাক আপোনালোকে জ্যোতিকাৰ চেনেলৰ বাহিৰে বেলেগ ক'তো নেদেখিব। ইমান ধুনীয়া চেনেল, কিন্তু চেনেলটো নেচালে বেয়া লাগে। তাই চেনেলটো যিমান গ্ৰ' হ'ব লাগিছিল সিমান হোৱা নাই, মানুহে চোৱা নাই কিয় নাজানো, কিন্তু বহুত ধুনীয়া বনায়। আপোনালোকে চাবচোন, ইমান ধুনীয়া বস্তু বনায়। কেতিয়াবা ইয়ালৈ আহিলে দেখিব কিমান ভাল লাগে। ঘৰখন গছ গছনিৰে পৰিপূৰ্ণ, ইমান ধুনীয়া। ভিডিঅ'বিলাক চাব, তেতিয়া আগবাঢ়ি যোৱাত তেওঁ অকণমান সহায় হ'ব। এইখিনিকে ক'লোঁ আৰু মই। সেয়াই হ'লহি, আবেলিৰ সময়টো বৰ সুন্দৰভাৱে পাৰ কৰিলোঁ। আজি লতিফা অহাৰ কাৰণে সঁচাকৈ খুব ভাল লাগিলে। আৰু তেওঁৰ চেনেলটো যদি কোনোবাই ভিজিট কৰা নাই তেনেহ'লে কৰিব। তেওঁ লতিফা কিটচেন আৰু মোৰ জ্যোতিকা মিক্সয়টি সকলোৱে জানিছে। আৰু বেছি নকওঁ, সঁচাকৈ আবেলি সময়টো ভাল লাগিল কাৰণে আকৌ দুইজনী এনেকৈ অকণমান ভিডিঅ' কৰিলোঁ, উপভোগ কৰিলোঁ। আৰু এয়া আপোনালোকৰ মাজলৈও ভিডিঅ'টো লৈ আহিলোঁ। আপোনালোকে চাবচোন, জ্যোতিকা মিক্সয়টি চেনেলটো বৰ ধুনীয়া ভিডিঅ' দিয়ে। আৰু মোৰটোও চাব, লতিফাছ কিটচেন, আপোনালোকে হয়তো বহুতে চাই, যিসকলে চোৱা নাই চাব। এতিয়া এওঁৰ পৰা আমি বিদায় লওঁ। ইমান সময় মোৰ ভিডিঅ'টো চাই থকাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ। আৰু আমাক সকলোৱে যাতে সহায় কৰে আগবাঢ়ি যোৱাত, তাৰে কামনা কৰিছোঁ। নতুন এটি ভিডিঅ'ৰ সৈতে পুনৰ আহি ওলামহি। নমস্কাৰ।